যুদ্ধ যেতিয়া চলে আমি ইয়াৰ আগতে বহুত হৰিয়া পুলিচ আৰু মিলিটৰী অসমীয়া মানুহ অসমত পুলিচ মিলিটৰী টকা আলফাত লৈ গৈছোঁ নহয় কমাণ্ডো আছিলে পুলিচত অসম পুলিচৰ কমাণ্ডো আমি আলফাত সোমাইছে নহয় কিন্তু আমি অৰ্গেনাইজ কৰি পিনি সোমাই যোৱা আৰু প্ৰশাসনৰ তৰফৰ পৰা সোমোৱা দুটা বেলেগ কথা এতিয়া তেনেকুৱাবিলাক যিহেতু নেকি মানুহ অকল তাৰমানে শিক্ষিত হ'লেইতো নহ'ব চাকৰি বিচাৰিলেতো নহ'ব নিজৰ বিবেক বোলা বস্তু এটা আছে বিবেকটোক আচলতে সদায় তাৰমানে ব্যৱহাৰ কৰিব লাগে বিবেকটোক ব্যৱহাৰ নকৰাৰ কাৰণে সেই ল'ৰাজনৰ বক্তব্য মই নিজে চাইছোঁ এতিয়া তেওঁৰ ভাগ্যটো আৰু তেওঁ ভুল কৰাৰ পাছত আমি এতিয়া যেনেকৈ এখন দেশত ইয়াত মানে এইটো প্ৰশাসনৰ আন্দোলনত ভুল কৰাৰ পাছত ইয়াৰ মানে হাৰিয়াৰ পৰা শাস্তিৰ পৰাটো বাচি যাব নোৱাৰি শাস্তিটো খাবই লাগিব ভুল কৰিলে তেনেকৈ তেওঁ যিহেতু নেকি ভুল অলৰেডি কৰি পাইছে তাত গৈ পিনিহে গম পাইছে যে তেওঁ ভুল কৰিছে অসমীয়া ল'ৰা হিচাপে আমি তেওঁৰ বিষয়ে ল'ৰা মানুহ যিহেতু নেকি সেইটো কোৱাটো হেৰি নহয় কিন্তু সেইটো আইনৰ দুটাই কথা আছে সশস্ত্ৰ সংগ্ৰামত বিপ্লৱত এইটো যিয়ে শত্ৰুপক্ষৰ হৈ পিনি চোৱাংচাগিৰি কৰিব শত্ৰুপক্ষৰ হৈ মানে অংশ ল'ব তেওঁ মানে বেলেগ শাস্তিটো একো নাথাকে সেইটোতো এটাই শাস্তি কেপিটেল পানিছমেণ্ট মানে এইটো তেওঁ মৃত্যুদণ্ড হ'ব বুলি মই কোৱা নহয় আলফাৰ মই মানে সভাপতি আমি ভংগ কৰাৰ আগলৈকে আমাৰ সংবিধানে আলোচনাৰ সময়ত এইবিলাক বন্ধ কৰি ৰাখিছিলোঁ আমাৰ সংবিধানখনৰ বিচাৰ বিধিটো আমি অফ কৰি ৰাখিছিলোঁ কিন্তু সংবিধান বিচাৰ যেতিয়ালৈকে সম্পূৰ্ণৰূপে চলাই আছিলে এইটো সেইটোৱে কথা এখন এখন কোৰ্টটো যুদ্ধ যেতিয়া চলে আমি ইয়াৰ আগতে বহুত হাৰিয়াৰ পুলিচ আৰু মিলিটাৰী অসমীয়া মানুহ অসমত পুলিচ মিলিটাৰী টকা আলফাত লৈ গৈছোঁ নহয় কমাণ্ডো আছিলে পুলিচত অসম পুলিচত কমাণ্ডো আমি আলফাত সোমাইছে নহয় কিন্তু আমি অৰ্গেনাইজ কৰি পিনি সোমাই যোৱা আৰু প্ৰশাসনৰ তৰফৰ পৰা সোমোৱা দুটা বেলেগ কথা এতিয়া তেনেকুৱাবিলাক যিহেতু নেকি মানুহ অকল তাৰমানে শিক্ষিত হ'লেইতো নহ'ব চাকৰি বিচাৰিলেতো নহ'ব নিজৰ বিবেক বোলা বস্তু এটা আছে বিবেকটোক আচলতে সদায় তাৰমানে ব্যৱহাৰ কৰিব লাগে বিবেকটোক ব্যৱহাৰ নকৰাৰ কাৰণে সেই ল'ৰাজনৰ বক্তব্য মই নিজে চাইছোঁ এতিয়া তেওঁৰ ভাগ্যটো আৰু তেওঁ ভুল কৰাৰ পাছত আমি এতিয়া যেনেকৈ এখন দেশত ইয়াত মানে এইটো প্ৰশাসনৰ আন্দোলনত ভুল কৰাৰ পাছত ইয়াৰ মানে হাৰিয়াৰ পৰা শাস্তিৰ পৰাটো বাচি যাব নোৱাৰি শাস্তিটো খাবই লাগিব ভুল কৰিলে তেনেকৈ তেওঁ যিহেতু নেকি ভুল অলৰেডি কৰি পাইছে তাত গৈ পিনিহে গম পাইছে যে তেওঁ ভুল কৰিছে অসমীয়া ল'ৰা হিচাপে আমি তেওঁৰ বিষয়ে ল'ৰা মানুহ যিহেতু নেকি সেইটো কোৱাটো হেৰি নহয় কিন্তু সেইটো আইনৰ দুটাই কথা আছে সশস্ত্ৰ সংগ্ৰামত বিপ্লৱত এইটো যিয়ে শত্ৰুপক্ষৰ হৈ পিনি চোৱাংচাগিৰি কৰিব শত্ৰুপক্ষৰ হৈ মানে অংশ ল'ব তেওঁ মানে বেলেগ শাস্তিটো একো নাথাকে সেইটোতো এটাই শাস্তি কেপিটেল পানিছমেণ্ট মানে এইটো তেওঁ মৃত্যুদণ্ড হ'ব বুলি মই কোৱা নহয় আলফাৰ মই মানে সভাপতি আমি ভংগ কৰাৰ আগলৈকে আমাৰ সংবিধানে আলোচনাৰ সময়ত এইবিলাক বন্ধ কৰি ৰাখিছিলোঁ আমাৰ সংবিধানখনৰ বিচাৰ বিধিটো আমি অফ কৰি ৰাখিছিলোঁ কিন্তু সংবিধান বিচাৰ যেতিয়ালৈকে সম্পূৰ্ণৰূপে চলাই আছিলে এইটো সেইটোৱে এখন এখন কোৰ্টটো